নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ নগাঁৱৰ পুৰণি গুদামৰ কৰ্মৰ বিধংসী অগ্নিকাণ্ড জুইত জাহ গ'ল পুৰণি গুদাম হাৰ্ডৱেৰকে ধৰি কেইবাখনো দোকান অগ্নিকাণ্ডক লৈ দীৰ্ঘ সময় তীব্ৰ আতংক ঘটনাস্থলীত উপস্থিত অগ্নিনিৰ্বাপক বাহিনী নগাঁৱৰ কচুৱাৰ ৰমণী পথাৰত বানে উটুৱাই নিলে কাঠৰ দলং কাৰ্বি লাংপি আৰু খান্দাং জলবিদ্যুৎ প্ৰকল্পৰ মুঠ 13খন গেট খুলি দিয়াৰ পিছতে নগাঁৱৰ কচুৱা আৰু কামপুৰত হাহাকাৰ পৰিস্থিতি বাহনী পানীয়ে উটুৱাই নিলে মাধৱপাৰা ৰমণী পথৰ সংযোগী পথ ঘনে ঘনে বৃদ্ধি পাইছে কপিলী জলস্তৰ হঠাতে হোৱা বানক লৈ শংকিত হৈ পৰিছে কপিলীপৰীয়া ৰাইজ গৰগজে পুনৰ লঙাই নৈৰ দুটাকৈ স্থানত ছিগিল মাথাউৰি নীলাম বজাৰ গন্ধাইমুখ আৰু পাথাৰকান্দিৰ বজাৰত ছিগিছে মাথাউৰি চিকা মাথাউৰিৰে ঘূৰে ঘূৰে সোমাইছে এতিয়া পানী বৰাক উপত্যকাত বিমলৰ ব্যাপক প্ৰভাৱ নাৰায়ণপাৰা বৰষুণৰ ফলত হাইলাকান্দিত ছিগিছে মাথাউৰি কাটাখাল নৈ টচলা আৰু আংকাই লংকাইত ছিগিছে মাথাউৰি বিমলৰ প্ৰভাৱত ডিমা হাছাও জিলাত তিনিদিন ধৰি অব্যাহত আছে ধাৰাষাৰ বৰষুণ বিস্তৰ ক্ষয় ক্ষতিৰ সন্মুখীন জিলা সদৰ হাফলং বৃদ্ধি পাইছে জাতিংগা আৰু ডিউ নৈ জলস্তৰ কলিয়াবৰত ৰিমলৰ সংঘাই ৰোগ ধুমুহাত ভিন্ন স্থানত উভালি পৰিছে গছ গছ বাগৰি আঘাতপ্ৰাপ্ত গছত আশ্ৰয় লোৱা জাক জাক বগলী কলিয়াবৰৰ গুমুঠা গাঁৱত এই ঘটনা কৃত্ৰিম বানৰ কবলত মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ বৰগাঁও উৰণ সেতুৰ সমীপৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথত একান্ত পৰ্যন্ত পানী জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথটো কৃত্ৰিম বান আজিও বন্ধ গুৱাহাটী আৰু উত্তৰ গুৱাহাটী ফেৰী সেৱা সতৰ্কতা অৱলম্বন কৰি কামৰূপ জিলা প্ৰশাসনৰ বিশেষ নিৰ্দেশনা সাগৰীয় ঘূৰ্ণী ৰিমলৰ বাবে দেওবাৰৰ পৰা বন্ধ হৈ আছে ফেৰী সেৱা মানত বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাষাৰ বৰষুণৰ বাবে উফন্দি উঠিছে ইম্ফল আৰু নাম্বুল নদীৰ লগতে ইয়াৰ উপনদীসমূহ বানে বুৰালে ইম্ফলৰ ৰাজপথ বিপৰ্যস্ত জনজীৱন মহানগৰীৰ বিজি তিনিআলিত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰ বেগে চিমেণ্ট ভৰ্তি ট্ৰাকে মহতিয়ালে পথৰ কাষত ৰখাই থোৱা ডি আই বাহনৰ লগতে স্কুটি দুৰ্ঘটনাত আহত দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকৰ চালকজন বৃহস্পতিবাৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ সামৰণি 1 জুনত দেশৰ 8খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57টা লোকসভা সমষ্টিত ভোটযুদ্ধ প্ৰধানমন্ত্ৰী মোদীকে ধৰি নিৰ্ণয় হ'ব 904গৰাকী পাৰ্টীৰ ভাগ্য মহানগৰীৰ হাতীগাঁৱত বাইক চোৰৰ সন্ত্ৰাক ফ্ৰেন্স পথৰ গৃহ নং 18ৰ পৰা দুখন বাইক লৈ উঠা হৈছে চোৰ চুৰিকাণ্ড সন্দৰ্ভত হাতীগাঁও আৰক্ষী থানাত ভুক্তভোগীয়ে দাখিল কৰে এজাহাৰ কলাকবাৰীৰ 1নং জিয়াকুৰৰ ঐতিহাসিক গোপাল মন্দিৰত চুৰিকাণ্ড মন্দিৰৰ তলা ভাঙি চোৰৰ লুটপাত চোৰে লুটি নিলে দানপাতৰ নগদ 15,000 টকাৰ লগতে মন্দিৰৰ সা সামগ্ৰী মহানগৰী পামহিত জব্দ 50 লাখ টকাৰ বিদেশী চিগাৰেট আৰক্ষীৰ জালত 6জন অভিযুক্ত অবৈধভাৱে মজুত ৰাখিছিল কোৰিয়াত প্ৰস্তুত কৰা চিগাৰেটসমূহ এছজি আৰু গড়চুক আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল অভিযান জাগিৰোডৰ শান্তিপুৰত বন্যহস্তীৰ আক্ৰমণত থিতাতে নিহত হৈছে বাইক আৰোহী নিহত লোকজন নেলি প্ৰহ্লাদ দাস হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে 2জন লোক বাইক আৰু ট্ৰাক আক্ৰমণত বন্যহস্তী ৰাঞ্জাবাৰীৰ নৱজ্যোতি নগৰত গছ পৰি মিণ্টু তালুকদাৰ নামৰ এজন 20 বছৰীয়া যুৱকৰ মৃত্যু হৈছে নিহত মিণ্টু তালুকদাৰ চিটি পাব্লিক কলেজৰ বিকমৰ 5ম ছেমিষ্টাৰৰ ছাত্ৰ আছিল ধেমাজিৰ মাছখোৱাৰ কেচেৰুগুৰি গাঁৱৰ কণমানি বাৰ্বি আক্ৰান্ত জটিল ৰোগত উমলি জামলি দিন পাৰ কৰাৰ সময়ত মাত্ৰ 7 বছৰ বয়সতে কণমানিজনী আক্ৰান্ত হৈছে দুৰাৰোগ্য ৰোগত আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে বিচাৰিছে অলপ সহায় জিলাধাৰী চাহ বাগিচাত জঘন্য কাণ্ড দলবদ্ধ ৰহণ বলি এগৰাকী কিশোৰী প্ৰেমিক মনোজ দাসাৰ বিৰুদ্ধে ঘটনাৰ অভিযোগ বিহু চাবলৈ নি এই ঘটনা সংঘটিত কৰা অভিযোগ মনোজৰ লগতে আন 2 দুষ্কৃতিকাৰীৰ বিৰুদ্ধে পুনৰ হাত দাঙিলে আন এজন লাটমণ্ডলে হাতীৰ লোটে ধৰা পৰিছে সাৰ্থেবাৰীৰ লাটমণ্ডল লাটমণ্ডল লৱকান্ত নাথক পুনৰ গ্ৰেপ্তাৰ কৰিছে 2-3বাৰকে লৱকান্ত নাথৰ বিৰুদ্ধে উৎকোচ দিয়াৰ অভিযোগ ইতিমধ্যে জলস্তৰ বৃদ্ধি পাইছে বেকী নদীৰ বেকীকে ধৰি আন আন উপনৈৰ বৃদ্ধি পাইছে জলস্তৰ সংকেত হৈ পৰিছে নৈ পৰিয়ালো মৰিগাঁৱত দীঘলবৰীত ধুমুহাত গছ পৰি এজন ছাত্ৰ মৃত্যু হৈছে কলেজলৈ গৈ থকা অৱস্থাত অটোৰ ওপৰত গছ বাগৰি মৃত্যু হৈছে ছাত্ৰজনৰ মৃত ছাত্ৰজন গুৰুকুল মহাবিদ্যালয়ৰ কৌশিক আম্ফি দক্ষিণ কামৰূপত গছ বাগৰি পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে মঙলবাৰে পুৱাৰ ভাগত দক্ষিণ কামৰূপৰ পলাশবাৰীৰ ৰজাপুখুৰী গাঁৱত লাৱণ্য কুমাৰী নামৰ এগৰাকী 60 বছৰীয়া মহিলাৰ গাত এজোপা গছ বাগৰি পৰে ফলত গুৰুতৰভাৱে আহত হয় পিছত সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি হয় যদিও মহিলাগৰাকীৰ মৃত্যু হয় বাৰিষাৰ আৰম্ভণিতে পুনৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত প্ৰাণ গৈছে এজনৰ এই ঘটনাৰ পিছতে NHAC CPA কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে সৰব কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া ধাৰাষাৰ বৰষুণৰ ফলত মেঘালয়ত ভয়ংকৰ ভূমিস্খলন পশ্চিম জয়ন্তীয়া হিলছত ঘৰৰ ওপৰত দেৱাল খহি এজন 27 বছৰীয়া যুৱকৰ মৃত্যু হৈছে দং ৱাইলঙৰ সুতংগা গাঁৱত ঘটিছে এই শোকাবহ ঘটনাটো লক্ষীমপুৰত নতুন বিপদৰ আশংকা নিপকুৱে খুলিলে ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পৰ ছুইচ গেট নেৰানেপেৰা বৰষুণত উফন্দি উঠিছে ৰিজাৰ্ভাৰৰ জলস্তৰ 1500 mm খোলা হৈছে এখন গেটৰ বৃদ্ধি পাব পাৰে ৰঙা নদীৰ জলস্তৰ যাৰ বাবে শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ মঙলবাৰে গছ পৰি মৃত্যু হোৱা ছাত্ৰ কৌশিক আম্ফিৰ পৰিয়ালক সমবেদনা জনালে জিলা আয়ুক্ত দেৱাশীষ শৰ্মাই মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ মৰ্গত উপস্থিত হৈ পৰিয়ালটোক সমবেদনা জনায় আয়ুক্তগৰাকীয়ে সাগৰীয় ঘূৰ্ণী ধুমুহাৰ ৰিমলৰ প্ৰভাৱত নগাঁও জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানত বাগৰি পৰিলে এজোপা প্ৰকাণ্ড গছ প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ ছাত্ৰী নিবাসত বাগৰিল প্ৰকাণ্ড গছজোপা জিলাখনৰ বহু ঠাইত ধুমুহাৰ ফলত
বহু পৰিয়ালৰ ঘৰ দুৱাৰ বিধ্বস্ত হৈ গৈছে প্ৰাকৃতিক দুৰ্যোগৰ আশংকাত নদীদ্বীপ মাজুলীত ফেৰী চলাচল বন্ধ কৰা হৈছে প্ৰটকল বতৰৰ প্ৰতি লক্ষ্য ৰাখি সাময়িকভাৱে স্থগিত ৰখা হৈছে কমলাবাৰী নিমাতি ফেৰী সেৱা শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰলৈ মাজুলীত ফেৰী সেৱা বন্ধ ৰখাৰ বিবেচনা কৰিবলৈ নিৰ্দেশ দিছে মাজুলী জিলাৰ দুৰ্যোগ প্ৰশমন ব্যৱস্থা বিভাগে সাগৰীয় ঘূৰ্ণীৰ ৰিমলক লৈ নদীদ্বীপ মাজুলীত জিলা দুৰ্যোগ প্ৰশমন বিভাগে জাৰি কৰিছে জৰুৰী নিৰ্দেশনা নগাঁৱত ৰিমল ধুমুহাই চলাইছে তাণ্ডৱ নগাঁও জিলাৰ জাজৰি বেবেজীয়া হাতীচুং ৰাইডঙীয়া বটদবাৰ বিভিন্ন প্ৰান্তত ৰিমলৰ প্ৰভাৱত বিস্তৰ ক্ষতিসাধন হৈছে দলংঘাট উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ প্ৰাংগণত উভালি পৰিছে গছ চিপাজৰ সাগৰীয় ঘূৰ্ণীবতাহ ৰিমলৰ তাণ্ডৱ এটা পৰিয়ালৰ বাসগৃহত গছ বাগৰি পৰাৰ ফলত কথমপি প্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটোৰ চিপাজাৰ হাজৰিকা মাপৰা চেতমতাৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো প্ৰচণ্ড ধুমুহাৰ ফলত নগাঁও জিলাৰ পুৰণি গোদাম বৰাচুক মৰাচুক জলাহ গাঁৱকে ধৰি বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতিসাধন ধুমুহাত বিদ্যুৎ পৰিবাহী তাঁৰৰ ওপৰে এজোপা গছ উভালি পৰিছে এখন দোকানত কলিয়াবৰত ঘূৰ্ণী ধুমুহা ৰিমলৰ প্ৰভাৱ কলিয়াবৰৰ ভিন্ন অঞ্চলত প্ৰবল ধুমুহা বৰষুণে উৰুৱাই দিলে ঘৰৰ টিনপাত ধুমুহাৰ ফলত হাতীগাঁৱৰ বলিন মহাবয় নামৰ লোকজনৰ ঘৰৰ টিনপাত উৰুৱাই লৈ যায় গহপুৰতো ৰিমল ধুমুহাৰ সংহাৰী ৰূপ প্ৰচণ্ড ধুমুহাত এখন বাহনৰ ওপৰত বাগৰিছে এজোপা গছ গহপুৰৰ কোঠাইচুকৰ মূল হাজৰিকা নামৰ যুৱকজনৰ বাহনত বাগৰিছে গছজোপা মহানগৰীত কাল ৰূপ ধাৰণ কৰিছে ঘূৰ্ণীবতাহ ৰিমলে মহানগৰীৰ ৰাজপথৰ দাঁতিত থকা বহু গছ বাগৰি পৰাৰ ফলত নাৰেঙ্গী পাথৰকুঁৱৰী আদি ঠায়ে ঠায়ে পথত বন্ধ হৈ পৰিছে যাতায়াত বুণ্ডা বজাৰৰ সমীপত ঘাইপথত বাগৰি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ প্ৰচণ্ড ধুমুহা বৰষুণৰ মাজতে ঢেকীয়াজুলিৰ নতুন চিৰাজুলিস্থিত কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত অনুষ্ঠিত হৈছে পৰীক্ষা শিক্ষাৰ্থীসকলে পৰীক্ষা দি থকাৰ সময়তে জ্বৰ আৰু পেটৰ বিষত আক্ৰান্ত হয় কেইবাগৰাকীও ছাত্ৰী সোণাপুৰৰ বিভিন্ন প্ৰান্তত ৰিমলৰ প্ৰভাৱ ঠায়ে ঠায়ে বাগৰি পৰিছে প্ৰকাণ্ড গছ মালয়বাৰী শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ বিদ্যালয় গৃহৰ তিনপাত উৰুৱাই নিছে প্ৰচণ্ড বতাহে নগাঁৱৰ কঠিয়াদলী ৰেং বেং প্ৰাথমিক বিদ্যালয়টো অঘটন ঘূৰ্ণীবতাহৰ ফলত বিদ্যালয়খনত বাগৰি পৰিছে গছ গছ বাগৰাৰ সময়ত বিদ্যালয়ৰ ভিতৰত আছিল ছাত্ৰ ছাত্ৰী কথমপি প্ৰাণ ৰক্ষা পৰিছে ছাত্ৰ ছাত্ৰীসকলৰ গুৱাহাটী বিশ্ববিদ্যালয়টো ঘূৰ্ণীবতাহৰ তাণ্ডৱ নিশা অহা ঘূৰ্ণীবতাহৰ ফলত ভাগি পৰিছে বিশ্ববিদ্যালয়খনৰ মাজমজিয়াত থকা শ্বহীদ বেদী প্ৰচণ্ড ধুমুহাৰ ফলত ভাগি পৰে শ্বহীদ বেদীটো মহানগৰীৰ ভিন্ন প্ৰান্তত ধুমুহাৰ ধ্বংসলীলা ঘৰলৈ দুখন বাহনৰ ওপৰত উভালি পৰিছে গছ ধুমুহাত প্ৰকাণ্ড গছ বাগৰি ক্ষতিগ্ৰস্ত হৈছে দুখন বাহন ভাঙি চুৰমাৰ হৈছে ইণ্ডিকা ভিষ্টা আৰু ছুইফ্ট বাহন নগাঁৱৰ কঠিয়াতলীৰ এখন বিদ্যালয়ত বাগৰি পৰিলে এজোপা প্ৰকাণ্ড গছ কঠিয়াতলীৰ ৰেং বেং প্ৰাথমিক বিদ্যালয়ৰ মুধচত বাগৰি পৰে প্ৰকাণ্ড গছজোপা ঘূৰ্ণীবতাহ ৰিমলৰ প্ৰভাৱৰ বাবে হোৱা বতাহ বৰষুণৰ মাজতে বিদ্যালয়খনত বাগৰি পৰিছে প্ৰকাণ্ড গছ মহানগৰীৰ খানামুখত অনুষ্ঠিত হ'বলগীয়া জুবলি বৰুৱাৰ সংগীতানুষ্ঠান বাতিল কৰা হৈছে খানামুখ ৰঙালী বিহু বিদ্যায় সন্মিলনৰ সভাপতিয়ে জুবলি বৰুৱা অনুষ্ঠান বাতিল বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে কৰিমগঞ্জত সাগৰীয় ঘূৰ্ণী ৰিমলৰ ভয়ংকৰ প্ৰভাৱ নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে কৰিমগঞ্জ কৃত্ৰিম বানৰ কবলত কৰিমগঞ্জৰ বিস্তীৰ্ণ অঞ্চল চহৰৰ প্ৰায় প্ৰতিটো পথ উপপথত একাঠো পৰ্যন্ত পানী কৃত্ৰিমানত ভাহি গৈছে কৰিমগঞ্জ চহৰৰ আভিজাত্য শেহতীয়া প্ৰতিকূল বতৰৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰলৈ বিদ্যালয় বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি কৰিছে জিলা প্ৰশাসনে নলা নিষ্কাশনৰ হেমাহিৰ ফলত বিগত 10 বছৰে কৃত্ৰিমানৰ কবলত ঠগ পকাই আছে কৰিমগঞ্জবাসী শিলৰ কুঁৱৰীত সংঘটিত ভূমিস্খলনস্থলীত পোত যোৱা অৱস্থাত কেইবাটাও মৃতদেহ উদ্ধাৰ কৰাৰ লগতে বৰ্তমানো বহুকেইজন লোক আৱদ্ধ হৈ থকাৰ আশংকা ৰাজ্যখনৰ বহুকেইটা স্থানত খহি পৰিছে পাহাৰৰ মাটি কেইবাদিনো ধৰি অহা ধাৰাসাৰ বৰষুণৰ ফলত এফালৰ পৰা খহিছে পাহাৰৰ শিল মাটি উত্তৰ পূৰ্বাঞ্চলত সাগৰীয় ঘূৰ্ণীৰ ৰিমলৰ ভয়ংকৰ প্ৰভাৱ ধাৰাসাৰ বৰষুণৰ ফলত মণিপুৰত ভয়ংকৰ ভূমিস্খলন নেৰানেপেৰা বৰষুণৰ ফলত হুৰাহুৰে খহিছে ইম্ফল জিৰিবাম সংযোগী ঘাইপথ মঙলবাৰে ভয়াৱহ ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথৰ পৰা বাগৰি পৰিছে এখন মাল ভৰ্তি ট্ৰাক আৰু এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে ট্ৰাকখনৰ চালকজন মণিপুৰত ৰিমলৰ প্ৰভাৱত ভয়ংকৰ পৰিস্থিতি সেনাপতি জিলাৰ চহৰৰ ৰাজপথেৰে বৈছে পানীৰ ঢল ৰাজপথত নৈৰ দৰে বাগৰিছে এতিয়া পানী ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ বান মণিপুৰত অব্যাহত আছে ধাৰাসাৰ বৰষুণ নেৰানেপেৰা বৰষুণৰ ফলত উপনি উঠিছে মণিপুৰৰ নৈ উপনৈসমূহ ঠায়ে ঠায়ে কৃত্ৰিম বান এতিয়া পানীৰে উপচি পৰিছে ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স মণিপুৰত অব্যাহত আছে ধাৰাসাৰ বৰষুণ নেৰানেপেৰা বৰষুণৰ ফলত উপনি উঠিছে মণিপুৰৰ নৈ উপনৈসমূহ জলমগ্ন হৈ পৰিছে মণিপুৰৰ বিস্তীৰ্ণ অঞ্চল মঙলবাৰে ধাৰাসাৰ বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে মণিপুৰৰ ৰিমছ হস্পিটেল পানীৰে ভৰি পৰিছে মণিপুৰৰ আঞ্চলিক চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠানৰ ভিতৰভাগ এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট
মিজোরামের মুখ্যমন্ত্রী লাডু হোমার ঘোষণা ভূমিস্খলনত ক্ষয়ক্ষতি লোক দিয়া হব ক্ষতিপূরণ ক্ষতিগ্রস্ত লোকর বাবে 15 কোটির এক স্পেশিয়া দিয়ার কথা ঘোষণা করে রাজ্যখনের মুখ্যমন্ত্রীগুলো ত্রিপুরার বহু ঠাই ঘূর্ণীবতাহর রিমলের প্রভাব মঙ্গলবারে প্রচণ্ড বতাহ উভালি পড়েছে প্রকাণ্ড গছ ঠায়ে ঠায়ে গছ পড়ে ব্যাহত হয়েছে বিদ্যুৎ সেবা গছ পড়ে বহু ঠাইত ব্যাহত হয়ে পড়েছে যাতায়াত ব্যবস্থা ত্রিপুরার উত্তর জেলাত রিমলের ব্যাপক প্রভাব তিনদিন ধরে অব্যাহত থাকা নেড়ানেপেড়া বরষুণের ফলত ধর্মনগর চহরের বিভিন্ন প্রান্তত তীব্র খহনীয়ার সৃষ্টি ধর্মনগরের জেল রোড আলগাপুর হকাইবাড়ি সিগনেলপস্তি রাজাবাড়ি আদি অঞ্চলত মুষলধার বরষুণের ফলত ঘর দুয়ার ডুব গেছে বাটপথ তেজপুরত রিমলের সংহারী রূপ তেজপুরের তল কলিবাড়ীত গছ বাগরি ছটা ঘর ক্ষতিসাধন হয়েছে এই ঘটনায় আহত হয়েছে কেবাজনো লোক মিজোরামত রুষ্ট প্রকৃতি মিজোরামের আইজলত সংঘটিত হয়েছে ভূমিস্খলন নিহতর সংখ্যা বৃদ্ধি হয়েছে নেড়ানেপেড়া বরষুণের ফলত মঙ্গলবারে পুয়ায় মেলুথম অঞ্চলের শিলর কুঁড়িত সংঘটিত হয়েছে ভয়ঙ্কর ভূমিস্খলন গোলাঘাটের মইনাপাড়াত চলন্ত ট্রাকত পড়েছে গছ গ্যাস সিলিন্ডার কঢ়িয়াই আনা ট্রাকত গছ উভালি পড়াত যথেষ্ট ক্ষতিসাধন হয়েছে বাহনখনের কথম বিপ্রাণ রক্ষা পড়ে চালকজন প্রচণ্ড ধুমুহা বরষুণের গহপুরের গোপালমূরত টমটমের উপর পড়িল এটা ইলেকট্রিক পোস্ট আর এই ঘটনায় গুরুতরভাবে আহত হয় টমটম চালক জয়প্রকাশ বরা দুজন যাত্রীও গুরুতরভাবে আহত হয় এই ঘটনায় প্রচণ্ড ঘূর্ণিবতাহত টসনস তুমলিগড় আর মৰঙনিৰ বিভিন্ন অঞ্চল প্রচণ্ড ধুমুহার ফলত 39 নং রাষ্ট্রীয় ঘাইপথত দুখনক ই রিক্সার উপর বাকরি পড়েছে গছ আর বিস্তর ক্ষতিসাধন হয়েছে বাহনখন রাজ্যের ভিন্ন প্রান্তর সমান্তরালকে লামডিঙতো ধুমুহার তাণ্ডব লামডিঙত সোমবারে নিশারেপরা হয়ে থাকা বরষুণ আর ধুমুহার ফলত হয়েছে বিস্তর ক্ষতিসাধন লামডিং হরলংফার শীতলা পূজার স্থায়ী মূল গেটত ভাঙি পড়াত নদীপাড়ার বিজেরে যাতায়াত বন্ধ হয়ে পড়েছে অঞ্চলটোত মঙ্গলবারে বোকাঘাটের 37 নং রাষ্ট্রীয় ঘাইপথত গছ বাগরি পড়ার ফলত উজনি নামনি হওয়া যাত্রা কিছু সময়ের বাবে ব্যাহত হয়ে পড়ে পাছত প্রশাসনের স্থানীয় লোকের তৎপরতায় গছসমূহ আঁতরাই পথটো মুকলি করার ব্যবস্থা করে বৃহস্পতিবারে অন্ত পড়িব অন্তিম পর্যায়ের নির্বাচনের প্রচার তুঙ্গত উঠিছে শাসক বিরোধী নির্বাচনী প্রচার 1 জুনত দেশত 8 রাজ্যের কেন্দ্রীয় শাসিত অঞ্চলের 57টা সমষ্টিত ভোটযুদ্ধ যোরহাট লোকসভা সমষ্টি অগপ সমীক্ষার প্রতিবেদনে জোকাৰিছে ৰাজ্যৰ ৰাজনীতি বিজেপিয়ে অগপক সহযোগ নকৰিলে বুলি উল্লেখ প্ৰতিবেদনত প্ৰতিটো বিধানসভা সমষ্টিৰ ভোটগ্ৰহণ পৰ্যালোচনা কৰি প্ৰতিবেদন প্ৰস্তুত কৰিছিল দুই অগপ বিধায়ক প্ৰদীপ হাজৰিকা আৰু ভৱেন ভৰালীয়ে ৰঙিয়াত ছাত্ৰীক শ্লীলতা হানিৰ অভিযোগত এটা লম্পট ইমামক আটক কৰা হৈছে এই ঘটনাত পলাতক মূল অভিযুক্ত ছাদ্দাম হুছেইন নামৰ ছোৱালী মাদ্ৰাছাখনৰ খাদী ফৰা ছোৱালী মাদ্ৰাছাখনত অস্বাভাৱিক আচৰণ কৰা ছাত্ৰীগৰাকীক কবিৰাজৰ ওচৰলৈ নিছিল ধৰ্ষণত অভিযুক্ত ছাদ্দাম আৰু খালেকে কবিৰাজৰ ঘৰত ছাত্ৰীগৰাকীক বলপূৰ্বকভাৱে ধৰ্ষণৰ অভিযোগ পৰিয়ালৰ আৰু এই সন্দৰ্ভত আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত শিৱসাগৰ মেধাৱী যুৱতীৰ ৰহস্যজনক মৃত্যু শিৱসাগৰ সদৰ থানাত অন্তৰ্গত গণকপতিত মুন্মি দুৱৰা নামৰ যুৱতীগৰাকীৰ মৃততে সন্দেহজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে গণকপতিৰ 5 নম্বৰ বাইলেন নন্দন শইকীয়াৰ ব্যৱসায়িক ভিত্তিৰ ভাড়াঘৰত উদ্ধাৰ হয় মৃতদেহটো গোলাঘাটৰ এৰেঙাপাৰাত ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান সোমবাৰে নিশা এখন বলেৰ পিকআপ ভানৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছসহ 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ধৃত 2 সৰবৰাহকাৰীৰ পৰা 10 লাখ টকাৰ ড্ৰাগছ জব্দ কৰিছে ডিগবৈত এগৰাকী বোৱাৰীৰ মৃত্যুৰ ঘটনাক লৈ আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে সোমবাৰে সন্ধিয়া ডিগবৈ চাৰিআলিৰ নেকালিৰ বাসগৃহত ফাঁচি লৈ ওলপি থকা অৱস্থাত উদ্ধাৰ হোৱা বোৱাৰী ৰুকছানা বেগমৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে স্বামী পৰিয়ালৰ লোকে পৰিকল্পিতভাৱে বোৱাৰীক হত্যা কৰাৰ অভিযোগ মহানগৰীৰ ড্ৰাগছৰ বিৰুদ্ধে এছ টি এফে চলালে অভিযান গণেশগুৰি দিছপুৰ গেষ্ট হাউছৰ পৰা গ্ৰেপ্তাৰ হৈছে 3টা মণিপুৰৰ ড্ৰাগছ সৰবৰাহকাৰী সৰবৰাহকাৰীকেইটা হৈছে জিনাতুন নেচা আব্দুল বাৰিক আৰু আজা খান জাগিৰত আৰক্ষী জালত প্ৰবঞ্চক অনুপম চেতিয়া লাইচেন্স বনাই দিয়াৰ নামত বহু লোকৰ পৰা লাখে লাখে টকা সৰহ কৰিছিল শিৱসাগৰৰ প্ৰবঞ্চক অনুপম চেতিয়াই নিজকে কামৰূপ গ্ৰাম্য জিলাৰ জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক হিচাপে পৰিচয় দিছিল প্ৰবঞ্চকটোৱে তিনিচুকীয়া জিলাৰ লিডুৰ টিকটকত কয়লা মাফিয়া ৰন লুংছেঙৰ ঘৰত চলিছে আৰক্ষীৰ অভিযান মঙলবাৰে পুৱতি নিশা চলা অভিযানত কয়লা মাফিয়াটোৰ ঘৰৰ পৰা 2,98,00,000 উদ্ধাৰ কৰে মৰাণৰ 2 লম্পটৰ যৌন নিৰ্যাতনৰ বলি এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰী যৌন নিৰ্যাতন চলোৱা এই ঘটনাত অবিনাশ ওৰাং আৰু এটা বিবাহিত লম্পটক মৰাণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এইটো এতিয়াও পলাতক হৈ আছে আনটো লম্পট কোনো মানকী লখিমপুৰৰ যুৱনগৰত বিলাসী বাহনত ছাগলী চুৰ কৰিবলৈ আহি ৰাইজৰ ওখত পৰিছে 2টা চোৰ মাইনুল ইসলাম আৰু দুলাল দত্ত নামৰ চোৰ দুটাক বখলা বখলে চুলি কাটি আঁঠু কঢ়ালে ৰাইজে ধুবুৰী গৌৰীপুৰ আৰক্ষী জালত 5 দুৰ্ধৰ্ষ ডকাইত ধৃত ডকাইতৰ দলৰ পৰা উদ্ধাৰ হৈছে সামৰিক বাহিনীৰ পোছাক জোতা চুৰি মোবাইল আৰু বহু আপত্তিজনক সামগ্ৰী চতিয়াৰ বিদ্যাংশীত বোৱাৰীৰ নিৰুদ্দেশৰ ঘটনা দুদিন ধৰি সন্ধান নাই দুটি কন্যা সন্তানৰ মাতৃ ৰীতা বসুমতাৰী দেওবাৰে বজাৰলৈ বুলি ওলাই গৈছিল আৰু তাৰপিছত সন্ধানহীন হৈ পৰিছে মহিলাগৰাকী
মঙ্গলদৈ সামৰিক চিকিৎসালয়ৰ কাননিক বিষয়া ভৱেন ডেকা গ্ৰেপ্তাৰ দৰং উপায়ুক্তৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে কাননিক বিষয়াগৰাকীক দৰঙৰ এন আৰ এইচ এমৰ বিভিন্ন আঁচনিৰ বিত্তীয় খেলিমেলি কৰাৰ অভিযোগ মঙ্গলদৈ সামৰিক চিকিৎসালয়খনৰ কাননিক বিষয়াগৰাকীৰ বিৰুদ্ধে চৰকাৰী বিদ্যালয়সমূহত পাঠ্যপুথিৰ অনিয়মীয় যোগানক লৈ সদৌ অসম ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ ডিব্ৰুগড় বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়ৰ সন্মুখত ছাত্ৰ সংগঠনটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ ধেমাজিত আছুৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ প্ৰায় দুমাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰী শিক্ষানুষ্ঠানসমূহত বিনামূলীয়া পাঠ্যপুথি যোগানৰ ব্যৰ্থতাক লৈ সাব্যস্ত কৰা হৈছে প্ৰতিবাদ কোকৰাঝাৰতো আছুৰ উত্তাল প্ৰতিবাদ নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ প্ৰায় দুমাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰী শিক্ষানুষ্ঠানসমূহত বিনামূলীয়া পাঠ্যপুথি যোগানৰ ব্যৰ্থতাক লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ ভৰ বাৰিষাৰ পূৰ্বে এতিয়া শংকাত ভুগিছে তামোলপুৰৰ নৈপৰীয়া লোকসকল পূৰ্বে স্থানীয় ৰাইজে গাঁঠিৰ ধন ভাঙি বাঁহেৰে প্ৰতিৰোধী বান্ধ নিৰ্মাণৰ লগতে চৰকাৰে দিয়া সামান্য পুঁজিৰ নিৰ্মাণ কৰি বোল্ডাৰ ফেঞ্চিঙো উটুৱাই লৈ যায় এতিয়া নৈ পানীয়ে ভূটানৰ পৰা নামি অহা বাল্টি নৈৰ খৰচোতা পানীয়ে ইতিমধ্যে অঞ্চলটোৰ লগতে আন বহু প্ৰান্তত ভয়াৱহ খহনীয়াৰ সৃষ্টি কৰিছে শীঘ্ৰে চৰকাৰে ইয়াত বিজ্ঞানসন্মত বান্ধ নিৰ্মাণ নকৰিলে অঞ্চলটোত খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ সমৰ্থ নহ'ব বুলি অভিযোগ কৰিছে ঢেকিয়াজুলিৰ বৰবিল গাঁৱত দুখনকৈ ভঙা কাঠৰ দলঙেৰে বিপদ সংকুল যাত্ৰা কেইবাখনো গাঁৱৰ ৰাইজৰ মাইনশ্ৰী বৰবিল হৈ ৰঙাপৰা সংযোগী পথৰ ওপৰত জহি খহি যোৱা কাঠৰ দলং দুখন আজিলৈকে হোৱা নাই নিৰ্মাণ গোৱালপাৰা পশ্চিম সমষ্টিৰ প্ৰাইমেৰী গাঁৱত এখন জৰাজীৰ্ণ দলঙেৰে বিপদ সংকুলভাৱে যাতায়াত কৰিছে গাঁওবাসীয়ে আৰু এই জৰাজীৰ্ণ দলঙৰ ওপৰেদি অঞ্চলটোৰ 15-20 গাঁৱৰ ৰাইজে কৰি আহিছে যাতায়াত তেজপুৰত কৰ অধীক্ষকৰ কাৰ্যালয়ত ব্যৱসায়ী উত্তাল প্ৰতিবাদ জি এছ টিৰ নামত ব্যৱসায়ীসকলৰ ওপৰত জাপি দিয়া অতিৰিক্ত কৰ প্ৰত্যাহাৰৰ বাবে দাবী প্ৰতিকূল বতৰকো নেওচি প্ৰতিবাদত অংশগ্ৰহণ কৰিছে 150+ ব্যৱসায়ীয়ে মঙলদৈ মিছামাৰীৰ চৰত এজন যুৱকৰ 4 পূৰ্বে জানাজা সম্পন্ন হোৱাৰ পিছত পুনৰ যুৱকজনৰ আৱিৰ্ভাৱ হোৱাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰকৃততে কেইবাদিনো ধৰি নিৰ্দিষ্ট হৈ আছিল উমৰ আলী নামৰ যুৱকজন শিৱসাগৰ চহৰত অভাৱনীয় হাৰত ই ৰিক্সাৰ সংখ্যা বৃদ্ধি যাৰ বাবে মঙলবাৰে শিৱসাগৰ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত ঘেৰাও কৰি টেম্পু তথা বিক্ৰম চালকসকলে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ সোণাৰী সাপেখাতিত কুটখুৰৰ অট্টপালিত আমৰণ অন্নখনত বহিছে এজন লোক গীতেশ ৰঞ্জন পাল নামৰ লোকজনে ন্যায়প্ৰাপ্তিৰ দাবীত বহিছে আমৰণ অন্নখনত বোকাখাটত সাগৰীয় ধুমুহাৰ ৰিমলৰ প্ৰভাৱ প্ৰচণ্ড ধুমুহা বৰষুণৰ ফলত গাড়ীৰ ওপৰত বাগৰি পৰিছে এজোপা গছ বোকাখাটৰ ডিফলু পথেৰে গৈ থকা অৱস্থাতে অৱসৰপ্ৰাপ্ত প্ৰবক্তা ভোগেশ্বৰ শইকীয়াৰ বাহনৰ ওপৰত ভাঙি পৰি পথৰ দাঁতিত থকা এজোপা গছ সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে প্ৰবক্তাগৰাকী গোহাঁইগাঁৱত ৰেলৰ চেপাত এজন লোকৰ মৃত্যু হৈছে উজনি মোৱা ৰেলৰ চেপাত মৃত্যু হোৱা লোকজনৰ পৰিচয় এতিয়ালৈকে জানিব পৰা হোৱা নাই গোহাঁইগাঁও হাট ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহ কলিয়াবৰৰ পুথৰীত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ দক হাৱাইত বাগৰি পৰিছে এখন বিলাসী বাহন দ্ৰুতবেগী বাহনখনে মহতিয়াই নিয়ে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ গাৰ্ড পষ্টটো বাক্সা ভাৰত ভূটান সীমান্তত বনৰীয়া কুকুৰৰ সন্ত্ৰাস বিগত এমাহৰ ভিতৰত অৰ্ধ শতাধিক পোহনীয়া ছাগলী নিধন কৰিছে বনৰীয়া কুকুৰে বাক্সাৰ গোবৰ্ধনাৰ দলু গাঁৱত প্ৰকাণ্ড অজগৰ উদ্ধাৰ কৰা হৈছে দলু গাঁৱৰ এটা পৰিয়ালৰ ঘৰৰ চৌহদৰ পৰা অজগৰটো উদ্ধাৰ কৰিছে 15 দৈৰ্ঘ্যৰ অজগৰটোৰ ওজন আছিল প্ৰায় 30 শিৱসাগৰ গৌৰীসাগৰ কুমাৰ গাঁৱৰ এগৰাকী শিপিনীয়ে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ৰচিত গুণমলা পুথিখন হাতেৰে চিলাই কৰি কাপোৰত অংকন কৰা দৃশ্য এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে কল্পনা কলিতা নামৰ শিপিনীগৰাকীয়ে 6 দৈৰ্ঘ্যৰ কাপোৰত নিজৰ আঙুলিৰে চিলাই কৰি উলিয়ালে গুণমলা হাইস্কুল শিক্ষান্ত পৰীক্ষাত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা বোকাখাটৰ শিক্ষাৰ্থীসকলক সম্বৰ্ধনা বোকাখাটৰ বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাই সম্বৰ্ধনা জনায় শিক্ষাৰ্থীসকলক ৰঙিয়াৰ বালিসত্ৰত চৰকাৰী চাকৰিত ভৰ্তি হোৱাৰ বাবে শীৰ্ষ বিষয়াৰ দ্বাৰা প্ৰশিক্ষণ অসম আৰক্ষীৰ লগতে ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন পদৰ নিযুক্তি প্ৰক্ৰিয়াৰ বাবে শাৰীৰিক প্ৰশিক্ষণ শিবিৰৰ আয়োজন আউনৰ পথাৰত কৃষকসকলে আশাৰ বতৰা কঢ়িয়াই আনিছে চৰাইদেউৰ এগৰাকী যুৱ উদ্ভাৱকে পথাৰত দৈমলা ডাইচ নামৰ আলি দিয়া যন্ত্ৰটো উদ্ভাৱন কৰি এতিয়া চৰ্চালৈ আহিছে চৰাইদেউ এৰেঙাৰ মৃতুপপন সন্দিকৈ নামৰ উদ্ভাৱকগৰাকী নেটবলৰ জৰিয়তে গোলাঘাটলৈ গৌৰৱ কঢ়িয়ালে বালিজান উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়খনৰ শিক্ষক ঘনকান্ত গগৈ নেতৃত্বত গোলাঘাট জিলাৰ হৈ প্ৰতিনিধিত্ব কৰা 75 ছাত্ৰ ছাত্ৰীয়ে নেটবল চেম্পিয়নশ্বিপত অংশ লৈ জয়লাভ কৰে ভাৰতলৈ গৌৰৱ কঢ়িয়ালে দীপা কৰ্মকাৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ইতিহাস ৰচে জিমনাষ্টগৰাকীয়ে এছিয়ান ছেনিয়ৰ চেম্পিয়নশ্বিপত দীপা কৰ্মকাৰে আজুৰিলে সোণৰ পদক আৰু এই প্ৰতিযোগিতাত সোণৰ পদক পোৱা দীপা হৈছে প্ৰথম ভাৰতীয় দিল্লী বাৰাণসী বিমানত বোমা আতংক জৰুৰীকালীনভাৱে খালী কৰোৱা হৈছে বিমানখন দিল্লীৰ পৰা উৰণৰ পূৰ্বে বিমানত বোমা থকাৰ খবৰে সৃষ্টি কৰিছিল হাহাকাৰ পৰিস্থিতি ইণ্ডিগৰ 6C2211 নম্বৰৰ বিমানখনত মঙলবাৰে পুৱা সংঘটিত হৈছিল এই ঘটনা আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ
এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। কৰেক্ট।